গুড মৰ্ণিং ষ্টুডেণ্টছ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দুহেজাৰ একৈছ চনৰ কাৰণে ইডুকেশ্যনৰ প্ৰথমটো চেপ্তাৰৰ পৰা আজি মই ৰিভিজন দিম এইটো চেপ্টাৰৰ পৰা মই আগত তোমালোকক কুৱেশ্যন এনচাৰ দিছিলোঁ আজি ৰিভিজন দিম নতুন চিলেবাছ অনুসৰি আৰু কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকক কৈ যাম ইয়াৰ আগত মই ইম্পৰ্টেণ্ট কুৱেশ্যন দিছিলোঁ কিন্তু আজি যিখিনি দিম এইখিনি আৰু বেছি ইম্পৰ্টেণ্ট হয় অনলি একজামৰ পইণ্ট অফ ভিউত মই দি আছোঁ এক্সাম মানে কুৱেশ্যনখিনি তো ভিডিঅ'টো লাষ্টলৈকে চাবা তোমালোকে প্ৰথম চেপ্তাৰ হৈছে স্বাধীনত্বৰ কালত ভাৰত আৰু অসমৰ মাধ্যমিক শিক্ষা ছেকেণ্ডাৰী এডুকেশ্যন ইন ইণ্ডিয়া এণ্ড আছাম পষ্ট ইণ্ডিপেণ্ডেঞ্চ পিৰিয়ড ইয়াৰ পৰা এইবাৰ নতুন চিলেবাছ অনুসৰি দুটা টপিক কাটি দিছে ফাৰ্ষ্ট হৈছে নাইনটিন এইট্টি ছিক্স চনৰ যি নিউ এডুকেশ্যন পলিচি নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি আৰু দুই নম্বৰ যিটো আছে সেইটো হৈছে কি অসমৰ মাধ্যমিক শিক্ষা এই দুটা টপিক এইবাৰ ইয়াৰ পৰা কেঞ্চেল কৰা হৈছে গতকালে এই দুটা লাগে চাব না তো প্রথমত যদি চাও আমি শর্ট কোশ্চেন যেখানি আছে সম প্রশ্নোত্তর একদম শর্ট কোশ্চেন এক মার্কর এইখানে তোমালোকে সব লাগিব শর্ট কোয়েশনত কেতিয়াও তেনেকে কমন দিয়া না যায় তো মানে তোমালক এক ফালের পর দিয়ে যা ব্রড আছে এখিনি তো প্রথম কোয়েশন আছে ইসিসি মানে কি বোঝা এইটা নাইনটিন এইটি সিক্স সনের রাষ্ট্রীয় জড়িত গতিকে এই তোমালোকে চাব নালাগে তাৰপিছত তোমালোকৰ মেইন ইম্পৰ্টেণ্ট কুৱেশ্যনটো আছে দুই মাৰ্কৰ কুৱেশ্যন হয় প্ৰথম কুৱেশ্যন এইটো মডালিয়াৰ আয়োগৰ মতে শিক্ষাৰ দুটা দোষ উল্লেখ কৰা মই কেৱল কুৱেশ্যনখিনি কৈ যাম এনচাৰৰ যিটো পি ডি এফ ফাইল মই ডেছক্ৰিপশ্যনত দি দিছোঁ তাৰ পৰা ডাউনলোড কৰি ল'বা এইটো ৰিভিজন ক্লাছ হয় মই আগতেও কুৱেশ্যন এনচাৰ আলোচনা কৰিছোঁ তো মই খালী মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি কৈ যাম তো প্ৰথম কুৱেশ্যনটো হৈছে মডালিয়াৰ আয়োগৰ আয়োগৰ মতে শিক্ষাৰ দুটা দোষ উল্লেখ কৰা দুই নম্বৰ যিটো প্ৰশ্ন আছে ম'ষ্ট ইম্পৰ্টেণ্ট সেইটো হৈছে অপাৰেচন ব্লাক ব'ৰ্ডৰ বিষয়ে লিখা অপাৰেচন ব্লাক ব'ৰ্ড মানে কি ইয়াৰ বিষয়ে লিখিব লাগিব দুই মাৰ্কৰ হয় তাৰপিছত নেক্সট কমন কুৱেশ্যনটো হৈছে টেন প্লাছ টু প্লাছ থ্ৰীৰ শিক্ষা গাঁথনিৰ বিষয়ে চমুকৈ লিখা এইটো মষ্ট ইম্পৰ্টেণ্ট হয় এইবাৰ অহাৰ বহুত চান্স আছে কঠোৰ আয়োগে মানে যি পৰামৰ্শ দিছিল যে টেন প্লাছ টু প্লাছ থ্ৰীৰ শিক্ষা গাঁথনি ইয়াৰ ওপৰত তোমালোকক চমুকৈ লিখিব দিব দুই মাৰ্কৰ হয় তাৰপিছত নেক্সট কমন কুৱেশ্যনটো হৈছে জাতীয় শিক্ষা ব্যৱস্থা বুলিলে কি বুজা মষ্ট ইম্পৰ্টেণ্ট হয় জাতীয় শিক্ষা ব্যৱস্থা মানে কি বুজা এইটো তোমালোকৰ দুই মাৰ্কৰ কাৰণে অহাৰ চান্স আছে তাৰপিছত দুই মাৰ্কৰখিনি গ'ল নেক্সট আহিব তোমালোকৰ তিনি নম্বৰ একচুৱেলি তিনি নম্বৰৰ প্ৰশ্ন নাহে এইখিনি দুই মাৰ্কৰে আহিব তো প্ৰথম কুৱেশ্যনটো এইটো কৈছে মাধ্যমিক শিক্ষা আয়োগৰ মতে নাগৰিকত্বৰ বিকাশ সম্পৰ্কে ব্যাখ্যা কৰা মাধ্যমিক শিক্ষা আয়োগৰ মতে ঊনৈছশ বাৱন্ন তেৱন্ন চনৰ যি মাধ্যমিক শিক্ষা আয়োগ আছিল মোডালিয়া ৰায়ক তাৰ মতে কি নাগৰিকত্বৰ বিকাশ সম্পৰ্কে ব্যাখ্যা কৰা এইটো এক্সুৱেলি তোমালোকৰ কুৱেশ্যনটো এনেকৈ নিদিয়ে কুৱেশ্যনটো বেলেগকৈ দিব পাৰে যে মোডালিয়া ৰায়কৰ পৰামৰ্শ মতে নাগৰিকত্বৰ বিকাশ সম্পৰ্কে আলোচনা কৰা এইদৰে কুৱেশ্যনটো আহিব পাৰে ত' ম'ষ্ট ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো মই এনলি কুৱেশ্যনখিনি ক'ম এনচাৰৰ পি ডি এফ ফাইল ডেছক্ৰিপশ্যনত আছে তোমালোকে চাই ল'বা ত' নাইনটিন এইটি ছিক্সৰ শিক্ষানীতি চাব নালাগে আমাৰ নেক্সট আছে মষ্ট ইম্পৰ্টেণ্ট মোডালিয়া ৰায়োগৰ নিৰ্দেশনা দিয়া গণতান্ত্ৰিক নেতৃত্বৰ শিক্ষাৰ প্ৰয়োজনীয়তাৰ সম্পৰ্কে ব্যাখ্যা কৰা গণতান্ত্ৰিক নাগৰিকত্বৰ বিকাশ কেনেকৈ শিক্ষাই মাধ্যমিক শিক্ষাই আৰু এই গণতান্ত্ৰিক নেতৃত্বৰ শিক্ষাৰ যি এটা প্ৰয়োজনীয়তা তাৰ সম্পৰ্কে মোডালিয়া ৰায়োগে কি পৰামৰ্শ দিছিল এইটো তোমালোকে ব্যাখ্যা কৰিব লাগিব দুই মাৰ্কৰ তার তারপর নেক্সট কমন কোয়েশন রয়েছে কোঠারী আয়োগর মতে প্রাথমিক শিক্ষার গাঁথনি কেনে ধরনের হওয়া উচিত এইটা সাবা কোঠারী আয়োগ যেতে তোমালোকর কোঠারি আয়োগ যেতে ইয়াতে দুটা পরামর্শ দিয়েছিল দুটা পরামর্শ কি ধরনের সবা এটা আসলে কি প্রাথমিক শিক্ষা এটা আসলে প্রাথমিক শিক্ষা আর এটা আসলে কি মাধ্যমিক শিক্ষা তো কোঠারী আয়োগের পরামর্শ মতে প্রাথমিক শিক্ষার গাঁথনি কেনে আৰু এটা কোয়েশন আহিব পাৰে যে কোৰ্থেৰে আয়োগৰ পৰামৰ্শ মতে মাধ্যমিক শিক্ষাৰ গাঁথনিটো ব্যাখ্যা কৰা এইটো কুৱেশ্যন আইলে অনলি টু মাৰ্কছটো ইয়াতে থাকিব তো চিন্তা কৰিব নালাগে দুই মাৰ্কৰ কাৰণে হয় এন্সাৰটো তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা ইয়াৰ পৰা চাই চাই লিখি ল'বা তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে তোমালোকৰ এইটো মাধ্যমিক শিক্ষাৰ উদ্দেশ্য সামাজিক আৰু জাতীয় সংহতি আলোচনা কৰা মাধ্যমিক শিক্ষাৰ প্রাথমিক উদ্দেশ্যটা কি সামাজিক আর জাতীয় সংহতি এটা মিল সমাজ আর জাতিব মাজত এটা মিল এটা সংহতি সৃষ্টি করা এটা হচ্ছে মাধ্যমিক শিক্ষার উদ্দেশ্য এই এটা মানে প্রসঙ্গ আছে ইয়াক তোমালোকে আলোচনা করব দুই মার্কর হাই লাগে চারি পাঁচ লাইন লিখি দিবা হয়ে যাব তারপর তোমালোকৰ মানে এটা আলোচনা করি ব্রড খিনি। ব্রড কুয়েশন মানে চারি পাঁচ বা ছয় মার্কর তো চাৰি পাঁচ বা ছয় মাৰ্কৰ কুৱেশ্যন যিখিনি আছে তোমালোকৰ ইয়াতে প্ৰথম কুৱেশ্যনটো চোৱা কঠাৰী আয়োগে শিক্ষা আৰু উৎপাদনমুখীদা সম্পৰ্কে কি কি পৰামৰ্শ আগবঢ়াইছিল এই কুৱেশ্যনটো আহিলে পৰীক্ষাত চাৰি মাৰ্কৰ কাৰণে আহিব এতিয়া চোৱা শিক্ষা আৰু উৎপাদনমুখীদা বা বৃত্তিমূলক শিক্ষা এই ক্ষেত্ৰত তোমালোকৰ বহুত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো পইণ্ট অফ ভিউ অফ এক্সাম একজাম পইণ্ট অফ ভিউত বহুত ইম্পৰ্টেণ্ট হয় তো কঠাৰী আয়োগে মানে উৎপাদনমুখীতা আৰু শিক্ষা এই দুটাৰ মাজত কি সম্পৰ্ক আছে শিক্ষাই কেনেকৈ উৎপাদনমুখীতা বঢ়াব পাৰে ইয়াৰ সম্পৰ্কে কি পৰামৰ্শ দিছিল ব্যাখ্যা কৰিব লাগিব চাৰি মাৰ্কৰ হয় তাৰপিছত তোমালোকৰ নেক্সট কমন কুৱেশ্যনটো হৈছে অসম মাধ্যমিক শিক্ষা আইন এইটো চাব নালাগে অসমৰ মাধ্যমিক শিক্ষা তোমালোকৰ চিলেবাছত নাই কাটি দিয়া হৈছে এইটো চোৱা মাধ্যমিক শিক্ষা আয়োগে পৰামৰ্শ আগবঢ়োৱা শিক্ষাৰ লক্ষ্য সম্পৰ্কে আলোচনা কৰা বহুত ইম্পৰ্টেণ্ট আহে সেইটো চাৰি মাৰ্কৰ এইবাৰ অহাৰ বহু আমাৰ বহুত চান্স আছে কিন্তু মাধ্যমিক শিক্ষা আয়োগ বা মোডালিয়াৰ আয়োগে আগবঢ়োৱা শিক্ষাৰ যি লক্ষ্য আছিলে চাৰিটা এই লক্ষ্য চাৰিটা তোমালোকে আলোচনা কৰিব লাগিব চাৰি মাৰ্ক এইটো থাকিব তাৰপিছত আহিব মোডালিয়াৰ আয়োগৰ মতে মাধ্যমিক শিক্ষাৰ ত্ৰুটিসমূহ উল্লেখ কৰা এই কুৱেশ্যনটো বহুতবাৰ আহিছে এইবাৰ অহাৰ চান্স আছে কি মোডালিয়াৰ আয়োগে যি মাধ্যমিক শিক্ষাৰ ভুল বা ত্ৰুটি বা আঁখুৱাখিনি দেখা পাইছিল সেই আঁহোৱা বা ত্ৰুটি বা ভুলখিনি কি কি আছিল এইটো তোমালোকে আলোচনা কৰিব লাগিব ইয়াৰ লগত আৰু এটা কুৱেশ্যন লগাই দিব পাৰে ফ'ৰ এই এটা চাৰি থাকিব আৰু প্লাছ টু কৰি দিব পাৰে যে এই ভুল আঁতৰোৱাৰ কাৰণে দুটা পৰামৰ্শ আগবঢ়োৱা এনেকৈ এই কুৱেশ্যনটো আহিব পাৰে ত' মষ্ট ইম্পৰ্টেণ্ট হয় তাৰপিছত যদি আমি চাব যাওঁ নেক্সট কমন কুৱেশ্যনটো এইখিনি খেলে দিছে এইখিনি নালাগে অসমৰ মাধ্যমিক শিক্ষা নেক্সট কমন আহিব পাৰে মাধ্যমিক শিক্ষাৰ সমস্যা বাবে তোমাৰ নিজস্ব পৰামৰ্শ আগবঢ়োৱা ইমান ইম্পৰ্টেণ্ট নয় চাব প্ৰব্লেম কোঠারি আয়োগ চালা তোমালোকে মডালের আয়োগ চালা তো এইখিনি চালাই তোমালোকৰ হৈ যাব বৰ্তমান তো এক্সাম পইণ্ট অফ ভিউৰ কাৰণে তোমালোকে এক্সাম পইণ্ট অফ ভিউত মানে এইখিনি কুয়েশন ভালকে চোৱা তোমালোকৰ হৈ যাব দুই মার্ক আর চারি মার্ক যে মানে তোমাল কই দিলো ইয়ার আগর বছর যিখিনি পরীক্ষা আইছে স্পেসিয়ালি তোমালকে সাবা টু থাউজেন্ড টুয়েলভ থার্টিন ফিফটিন সেভেন্টিন আর নাইনটিন এই পাঁচটা বছরের যে কুয়েশন আছে পরীক্ষাত তোমালকে এইখিন কুয়েশন অনেক ভালকে সাবা তোমাল বহুতখিন কমন যাব তো এই এডুকেশনের প্ৰথমটো চ্যাপ্টার আছে যে রিভিজন দিলো ইয়ার পিছত বাকী সাবজেক্ট কেটারও যা চ্যাপ্টার আছে মানে ৰিভিজন দিয়ে থাকিম তোমালোকে এই ধৰণৰ আৰু ভিডিঅ' পাই থাকিবা ত' হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ কাৰণে এটা গ্ৰুপ খোলা হৈছে যদি জইন হোৱা নাই তোমালোকে জইন হৈ ল'বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু যিখিনি কুৱেশ্যন আলোচনা কৰিলে ইয়াৰ এন্সাৰৰ পি ডি এফ ফাইলটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ তাৰ পৰা ডাউনলোড কৰা আৰু এনচাৰখিনি ভালকৈ তোমালোকে লিখি লোৱা কিবা যদি ডাউট আছে তোমালোকে কমেণ্ট চেকশ্যনত জনাই দিবা মই ৰিপ্লাই দিম দিয়া ত' আজিৰ এইটো ভিডিঅ' সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত মই বেলেগ এটা ছাবজেক্টৰ বেলেগ চেপ্তাৰ আলোচনা কৰি যাম ত' ভিডিঅ'টো ওচৰৰ বাবে ধন্যবাদ হেভ এ গ্ৰেট ডে'